আজি মই আকৌ নতুন ভিডিঅ'লৈ আহিছোঁ। আজি ৰাইচ নহয়, চাওমিন আৰু ম'ম', তাৰপিছত ইয়াতে ৰ'ল আছে, তাৰপিছত ইয়াতে চাটনি আৰু ইয়াতে মণিপুৰী চিঞ্জু। তেতিয়াহ'লে খাব ষ্টাৰ্ট কৰি দিওঁ।
সেইটো চাটনিটো অকণমান থাকি গৈছে, চাটনিটো শেষ কৰিব নোৱাৰিলে, বহুত জ্বলা আছে সেইটো কাৰণে, আৰু এইকেইটা মই শেষ কৰি দিব নোৱাৰিলে। ঠিক আছে, যদি নেক্সট ভিডিঅ'তে লগ কৰিম, বাই বাই। যদি মোৰ ভিডিঅ' চাব যদি ভাল লাগে, লাইক কৰি দিব, কমেণ্ট কৰি দিব, ছাবস্ক্রাইব কৰি দিব। আৰু সেইটো থাকি গ'ল, সেইটোও জ্বলা আছে, আজি বহুত জ্বলা হৈ গৈছে সেইটো কাৰণে। ঠিক আছে, বাই বাই।